নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম। ডিই ফালৰ পৰা এটি গুৰুত্বপূৰ্ণ নোটিচ আহিছে। কিছু আগতে মানে ভেৰিফিকেশ্যন সন্দৰ্ভত এটা নোটিচ আহিছিল যে 29ৰ পৰা 1 মে'লৈকে বা 2 মে'লৈকে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। কিন্তু ইয়াত কিছু সাল সলনি কৰিছে। চাব কি সাল সলনি কৰিছে। এইটো হৈছে ৰিভাইজড নোটিচ। ইট ইজ ফৰ ইনফৰ্মেশ্যন অফ অল কেণ্ডিডেটছ ডেট দ্য ভেনু অফ কানেকশ্যন উইথ দ্য ফিজিকেল ডকুমেণ্টছ verification of some candidates for the post regular teachers of LP and UP school under DE in respect of third provisional merit list has been partially modified as mentioned below. মানে যিটো ভেনু আছিল, যিটো প্লেচ আছিল ভেৰিফিকেশ্যন প্লেচ, সেইটো মডিফাই কৰা হৈছিল পাৰ্চিয়েলি। এতিয়া ক'ত মডিফাই কৰিছে? শংকৰদেৱ কলাক্ষেত্ৰ, যিটো শ্ৰী শ্ৰী মাধৱদেৱ ইণ্টাৰনেশ্যনেল কনভেনশ্যন চেণ্টাৰত মডিফাই কৰা হৈছে। গতিকে তাৰিখটো একে আছে, বাকী চব একে আছে, মাত্ৰ ভেনিউটো চেঞ্জ কৰিছে বা মডিফাই কৰিছে অলপ পাৰ্চিয়েলি। গতিকে এইটো হৈছে নতুন নোটিচ। গতিকে আপোনালোকে এইটো সকলোকে শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ।